মুণ্ডৰ পকা ঘৰ বনা বা ডৰ এই নাৰা দেউতা ৰাজ্য চৰকাৰে প্ৰতিফলিত হেওকি নাই তাৰ স্থিতি অনুধান কলে আপোনাৰ জানিপাৰিব চলিত বৰ্ষ চৰকাৰ ন লক্ষ আছ যোজনাৰে হিকাৰীক সামিল কৰিব ৰাজ্য চৰকাৰ নিৰ্দেশ দিম কিন্তু বাস্তৱিত্ৰ হ'ল আমি আপোনাক যি দৃশ্য দেখাওছোঁ

तपर फटो दुईथर उठैले थोर आसि फटो उठैक नै कहिले डेलिटि पो आउँदै आई चार दिन पर्नु फटो उठैक नै द्वितीय लिस्टले आम नाको बिल्ड पैसा मागिले पैसा नदेबारु लेखिदिने चाहिँ आठाखर अच्छा लिस्ट अनि आज आड लिस्ट अनि जो घर अस्ति नै म इंदिरा आवास सरकारको जो इंदिरा आवास लिस्टा है थिएर म तथापि मु घर आज पर्यन्त मते मिल पारि प्रशासन जति अणलापी कि सुन्च अनि स्थानीय प्रतिनिधि सरपञ्चरप आज घटना घटि कान्थ पढि सरपञ्च नोमिन आउँ हो एपर्न्त प्रतिकार তবে এ সময় ঘর দেখি আপনার আশ্চর্য হো যে গোটে ঘরে সমস্ত প্রকার চলনি পিবা বাস খাই পি গোটে ঘরে আপনার দেখে প্রায়ত যে ঘর দেখু ছটা ঘর হয়েছে ছটা বারে প্রত্যেক লোক এটি নিজে স্বামী স্ত্রী সহ তিন পিলা সহ রহসে রহতুত কষ্ট হোক কোঁ করি বহু কষ্টের আমি দিন চারিটা পিলা মো স্বামী খটিলে খাও আন করি ঘর অসুবিধা আমি সরকারকে অনুরোধ করুচু যে আমি ঘর খন্ডে তুরন্ত নহলে আমি পিলা ছুঁ কোঁ করি এ লগাণ বর্ষার লঘুচাপ দিইটা লঘুচাপ যোগ আম বর্ষা যোগ আমার কাঁথ ভুষি পড়ছে আমি তুরন্ত সরকারি অনুরোধ করছু আমু খেয়ে পক্কা হার দিব

ଏଣେ ବର୍ଷା ଜଳ କାନ୍ଥ ଭୁଶୁଡ଼ି ପଡ଼ିଲା ପିଲାଙ୍କ ଉପରେ ବି ପର୍ଚି ଆଉ କ'ଣ କରିବୁ ଏଥିପାଇଁ ଆମେ ଆଉ କ'ଣ କରିବୁ ଆଉ ସରକାରୀ ତରଫରୁ ଆମକୁ ଘର ଖଣ୍ଡେ ପକ୍କାହାର ମିଳୁ ତୁରନ୍ତ ଭୋଟ୍ର ସମୟ ଆସେ ସେତେବେଳେ ପ୍ରତିନିଧିମାନେ ଆସୁଛନ୍ତି ଜନନେତାମାନେ ଆସୁଛନ୍ତି ପ୍ରତିଶ୍ରୁତି ମଧ୍ୟ ଦିଅନ୍ତୁ ଦିଅନ୍ତି ଆମେ ଭୋଟ ଆମକୁ ଖଣ୍ଡେ ଦିଅ ଆମେ ତମକୁ ସୁବିଧା ଅସୁବିଧାର ସୁବିଧା ସୁବିଧା କରାଇ ଦେବୁ କିନ୍ତୁ ଭୋଟ ନେଇଛନ୍ତି କିନ୍ତୁ କିଛି ପ୍ରତିକାର କରିନାହାନ୍ତି ଆମେ ଆଉ କ'ଣ କରିପାରିବୁ ସରକାର ହିଁ ଅନୁରୋଧ ଏତିକି କରୁଛୁ ଯେ ଆମକୁ ଖଣ୍ଡେ ପକ୍କାହାର ଦିଅନ୍ତୁ তাৰপিছত ইতিজ্ঞা শুনিলে তে আপোনাক দৃশ্য দেখাইব যে ঘৰ কান্থ নাই গোটেই পটে কান্থ নাই সম্পূৰ্ণভাৱে পাল দ্বাৰা আবদ্ধ কৰা যায় এই মনোষ ৰোঁচোন আপোনাৰ গোটেই জাগে গেছ ৰৈছে গোটেই জাগাৰে পাণি বটল গোটেই জাগাৰে চবুপ্ৰ আছোৱা পত্ৰ ৰচি আৰু এই লোক চলুচু আজি যি লগাণ বৰ্ষে গোটেই পট কাথ হুছু সেই অতৰ্কিতভাৱে স্থানীয় লোক ডাকিছিলে নিজ পিলা ছুক কি উদ্ধাৰ হ'ব সেই ব্যৱস্থা কৰিলে কিন্তু স্থানীয় যি সৰপঞ্চ অতি যিয়ে ভি এল ডব্লু অঁ তেওঁ কথাটো অণদেখা কৰি আছ যোজনাৰে ঘৰ অৱাৰে সেই অসমৰ্থ হৈছিল তে আমাৰ আশা ৰহিব